নিপকুৰ জলবোমা তছনছ গোলাঘাট নিপকুৰ বিৰুদ্ধে বিধায়কৰ গোচৰ নাগালেণ্ডৰ দয়াং জলবিদ্যুৎ প্ৰকল্পৰ পানী নীতি বৰ্হিভূতভাৱে নিপকুৱে এৰি দিয়াৰ বাবে এতিয়া গোলাঘাট জিলাৰ বিভিন্ন প্ৰান্তত জলপ্ৰলয় নিপকুৱে এৰা পানীৰ বাবে মৃত্যু ৩ জনৰ ৯০খন গাঁও সম্পূৰ্ণৰূপে জলমগ্ন ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ পকী দলঙৰ বৃহৎ ক্ষতি উটুৱাই নিলে গোলাঘাটৰ ভিন্ন প্ৰান্তৰ বহুকেইখন কাঠৰ দলং এই বান বিভীষিকা দেখি আছুৰ পিছতেই নিপকুৰ বিৰুদ্ধে জাঙুৰ খাই উঠিল খুমটাৰ বিধায়ক মৃণাল শইকীয়া নিৰীহক হত্যা ৰাজহুৱা তথা ব্যক্তিগত সম্পত্তি ধ্বংসৰ অভিযোগ তুলি নিপকুৰ বিৰুদ্ধে গোলাঘাট থানাত বিধায়ক শইকীয়াই ৰুজু কৰিলে গোচৰ নিপকুৰ এগেইনষ্টত ক্ৰিমিনেল গোচৰ এটা আজি কৰিছোঁ কিয়নো তেওঁলোকৰ যিটো ডাউনষ্ট্ৰীমৰ কাৰণে যিটো পলিচি সকলো পাৱাৰ প্ৰজেক্টৰ সেই পলিচি তেওঁলোকে ফ'ল' কৰা নাই তেওঁলোক ক্ৰিমিনেল কনস্পিৰেচি আছে সেইকাৰণে তেওঁলোকৰ ওপৰত মই ৰায় এখন দিছোঁ লগতে ইয়াৰ প্ৰতিলিপি মই DGP আছামলৈ পঠাইছোঁ আমাৰ SP গোলাঘাটলৈ দিছোঁ পানী এৰিহে প্ৰশাসনক জনাইছিল নিপকুৱে নিপকুৰ কিয় এই অবিবেচনী কাণ্ড